শিকাতি সপোন বাতৰ তুমিয়ে চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলা আকাশ চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কওঁ কিনি জকে ৰজেনি ৰবে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা মই জানিছিলোৱেই তই নাই বুলি কৈ থাকিলে নহ'ব নহয় মই জানোৱেই তোৰ যে জীৱনত কোনোবা এজনী আছে সেইটো মই খেপাং আছিলো তই যদি তোৰ ল'ৰা বেদক হেৰুৱাব খোজা নাই তেন্তে তাৰ বিয়াখন কিন্তু চাই চিতি পাতি তুমি ইমান ভয় খাইছা কিয় মোক কৈ দিনে মোক কৈ দিনে ক'ত লগ পাইছো ক'ত আচলতে মই আপোনালোকৰ ঘৰত থকাটো প্ৰজ্ঞাই নিবিচাৰে তাৰ উপৰিও মই আপোনাক আজিৰ কথা এটা কওঁ আজি মোক তাই লগ কৰিবলৈ আহিছিল কিন্তু কিয় কিয় মানে মই তোমাক কি বুলি কওঁ ভাবিয়ে পোৱা নাই তথাপিও কওঁ তাই যি কৰিলে তাৰ বাবে তুমি বেয়া নাপাবা মই তাইৰ বাবে তোমাৰ ওচৰত নাই নাই বা এইবোৰ নকৰিব মুঠতে এটাই কওঁ প্ৰজ্ঞা আপোনালোকৰ দৰে নহয় তাই বহুত বেলেগ মোৰতো সন্দেহেই হয় তাই সঁচাই আপোনালোকৰ নিজৰ ভণ্টি নে কি হ'ল তাইতো ফোনটো ৰিচিভ কৰা নাই নেকি নাই কৰা ইমান কষ্ট কৰি তাইক লাইনত আনিছিলোঁ আৰু তই চব বন্ধ কৰি পেলালি কি দৰকাৰ আছিল তোৰ তেনেকৈ সেই আমাৰ মাজত সোমাবলৈ চা কিং মই তহঁতৰ মাজত সোমোৱা নাই তাইহে আহি তোৰ মোৰ মাজত সোমালেহি আৰু তইতো তাইক কালিহে লগ পাইছ কিন্তু মইতো তোৰ আজিৰ চিনাকি নহয় অঁ নহয় কিন্তু তই হলি মোৰ বন্ধু আৰু তাইক মই ভাল পাওঁ ভাল পায় আৰু তই তোৰ প্ৰেম কাহিনী এইটো বন্ধুৰ পৰা লুকুৱাই ৰাখিছ সঁচাই তই বৰ আচৰিত আৰে ইয়াত আচৰিত হ'বলৈ কিটো আছে এইটো দুইফালৰ পৰা চলি থকা প্ৰেম কাহিনীটো নহয় যে মই ঢোল বজাই শুনাই থাকিম এই কাহিনীটো এতিয়া কেৱল মোৰ যিদিনাখন তাই মোক য়েছ ক'ব সেইদিনাখনে সেইটো আমাৰ প্ৰেম কাহিনী হ'ব আৰু এতিয়া যে সেইটো হ'ব তাৰো চান্স নাই ধৰি ল তই সেই চান্স পালি ধৰি ল তাই তোক য়েছ ক'লে তেতিয়া কি হ'ব মানে তই তাইক বিয়া পাতিবিনে নে কেৱল তাইক টাইম পাছৰ বাবে ৰাখিবি প্ৰেম সদায় প্ৰেমেই প্ৰেমৰ শেষ সংজ্ঞাটোৱে হ'ল বিয়া আৰু মোৰ প্ৰেম মোৰ বাবে কেতিয়াও টাইম পাছ হ'ব নোৱাৰে প্ৰজ্ঞাক মই সেই চকুৰে চোৱাই নাই বুজিলি
তোৰ দৰৱ যে শেষ হ'ল মোক কিয় কোৱা নাই কম বুলি ভাবিছিলোঁ কিবা দেখোন বেয়া লাগি গ'ল সেইকাৰণে কোৱা নাই কি বেয়া লাগিল মোৰ পইচা খৰচ হ'ব বুলি চিন্তা কৰিলি তই নে আন কিবা সেইটোৱে দেচোন তাতে আৰু এইকেইদিন তোৰ ভাড়া চাড়াও লগা নাই ভাবিলোঁ তই ভাবিলেই চব কথা নহয় নহয় হা তোৰ দৰৱ দুখৰ বাবে যদি কিবা এটা হ'লহেঁতেন তেতিয়া চা দেতা মই গাড়ী চলাওঁ একমাত্ৰই ঘৰখন চলাবৰ বাবে মোৰ টকা কিমান আছে কিমান নাই এইবোৰ চিন্তা কৰি নিজৰ স্বাস্থ্যৰ অৱজ্ঞা নকৰিবি এইবোৰ মই বিৰাট বেয়া পাওঁ আজি মই তোৰ দৰৱবোৰ চালোঁ বুলিহে নহ'লেতো তই নকলিহেঁতেন হ'ব আৰু দে এই সৰু কথা এটাতে লাগি আছ কেলে এইটো সৰু কথা নহয় দেতা ডক্টৰে তোক এদিনো দৰৱ নোখোৱাকৈ থাকিবলৈ মানা কৰিছিল নে নাই আৰু তই দুদিন ধৰি দৰৱ খোৱা নাই তই নিজে ডক্টৰ হ'বলৈ নাযাবি এই পাহৰে বেমাৰটো তই সহজভাৱে নলবি কাইলৈ পৰহিলৈ যদি তই আমাক চিনি নোপোৱা হৈ যাওঁ তেতিয়া কি হ'ব তেতিয়া তেতিয়া আৰু কি হ'ব তেতিয়া মোক নি পগলা ফটেকত সোমাই দিবি বছ খেলা খতম দেতা সকলো কথাতে ধেমালি নকৰিবি মই হাঁহি মাতি থাকোঁ বুলিয়ে মোৰ প্ৰতিটো কথাকে হাঁহি মাৰি উৰাই দিবি সেইটো নহ'ব তই যদি বাপেক ময়ো তোৰ পুতেক মই যদি তোৰ কথা শুনিব লাগে তই মোৰ কথা শুনিব লাগিব কিন্তু আৰু তই কি খেল খতম হোৱাৰ কথা ক'লি তোৰ জীৱনটো মোৰ বাবে কোনো খেল নহয় দেতা তোৰ কাম নাইকিয়া হ'লে মই তোক আঁতৰাই দলিয়াই পেলোৱা ল'ৰা কিন্তু মই নহয় মই তোক সুস্থ ৰাখিবলৈ সদায় আপ্ৰাণ চেষ্টা কৰি আহিছোঁ তই আবুল তাবুল চিন্তা কৰি ইয়াত ব্যাঘাত জন্মাব চেষ্টা নকৰিবি বুজিলি মই দৰৱ লৈ আহিছোঁ যাবি ৰচোন এজন ল'ৰাই নিজৰ দেউতাকক কিমান ভাল পাব পাৰে সেয়া মোৰ প্ৰতি থকা তোৰ মৰমবোৰ দেখি মই বুজি পাইছোঁ তোৰ এই মৰমবোৰে মোক কেতিয়াও ৰুগীয়া হ'বলৈ নিদিয়েও তই মোৰ বাবে চিন্তা নকৰিবি বুজিছ মাত্ৰ এটাই কথা তই কেতিয়াও সলনি নহবি আজি যেনেকৈ তই মোক মৰম কৰি আছ সদায় এনেকৈয়ে থাকিবি এনেকৈয়ে মৰম কৰি থাকিবি কেতিয়াও তই মোক এলাগি নকৰিবি নহ'লে দেতা কিমান কষ্ট কৰি জীউৰ বাবে নাৰ্ছ এজনী আনিছিলোঁ কিন্তু তোৰ তাকো সহ্য নহ'ল তোৰ বাবে তাই ঘৰ এৰি গুচি গ'ল সেইবোৰ চব মিছা কথা তাই ছোৱালীজনীয়ে ভাল নহয় তই মানে এতিয়া ভাল বেয়া বিচাৰ কৰিব পৰা হলি তই নিজে কি সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা কি হ'ল জিউ ইমানকৈ কি চাই আছা তুমি কেনেকৈ পাচলি কাটি আছা তাকেই চাই আছো গোটেই দিনটো ঘৰ কাম কৰি কৰি তোমাৰ বৰ কষ্ট হয় ন মা আগতে এইবোৰ কাম কৰি দিবলৈ ঘৰত মানুহ আছিল তেতিয়া মই বহুত আৰাম কৰিলোঁ
এতিয়া নিজে কৰি কৰি এইবোৰ মই কষ্ট বুলিয়ে নভবা হলো। মা মোক তুমি অলপ কাম কৰিবলৈ শিকাই দিবাচোন। এনেকুৱা কাম যিবোৰ মই এই চকীখনত বহিয়ে কৰিব পাৰোঁ। তেতিয়া তোমাৰো কষ্ট কমিব আৰু মোৰো মনটো ভাল লাগিব। হ'ব, মোৰ কষ্ট কমাবলৈ গৈ তুমি তোমাৰ নিজৰ শৰীৰটোক কষ্ট দিব নালাগে। তোমাৰ কাম হৈছে ভালকৈ খোৱা বোৱা কৰা, সময়ত দৰৱ লোৱা আৰু ৰেষ্ট লোৱা। তোমাৰ কাম ইমানেই। মা এইবোৰ কামচোন মই সৰুৰে পৰা কৰি আহিছোঁ, কিন্তু মোৰ তোমালোকে কৰা কামবোৰ কৰিবলৈ মন যায়। হাত ভৰি নথকা মানুহবোৰেওচোন বহুত কাম নিজেই কৰিব পাৰে, তেন্তে মই কিয় নোৱাৰোঁ? সেইখন চকীত বহিওতো মই কিছুমান কাম কৰিব পাৰোঁ। তুমি কৰিব পাৰা, কিন্তু নালাগে। তুমি যে ভাবিছা, মন মেলিছা, সেয়াই মোৰ কাৰণে যথেষ্ট। কিন্তু মা মোৰ বাবে এয়াই যথেষ্ট নহয়। অসম্ভৱকো সম্ভৱ কৰাৰ মোৰ মন। প্ৰজ্ঞা, তই কেনেকুৱা ছোৱালী? তই সঁচাই আচৰিত। কিমান কষ্ট কৰি জীউৰ বাবে নাৰ্ছ এজনী আনিছিলোঁ, কিন্তু তোৰ তাকো সহ্য নহ'ল। তোৰ বাবে তাই ঘৰ এৰি গুচি গ'ল। সেইবোৰ চব মিছা কথা। তাই ছোৱালীজনীয়ে ভাল নহয়। অ', তই মানে এতিয়া ভাল বেয়া বিচাৰ কৰিব পৰা হলি? তই নিজে কি? তাইৰ পৰা টকা ধাৰ কৰিবলৈ তোৰ লাজ নালাগিল? আৰু তাইৰ পৰা লোৱা টকাখিনি ক'ত খৰচ কৰিলি? তাৰমানে মই এতিয়া তোক তাৰো হিচাপ দিব লাগিব। ছোৱালী মানুহৰ কিমান কি খৰচ তই বুজি নাপাওঁ? নাপাওঁ, কাৰণ মই এতিয়া সেইজনী ছোৱালী নহয় যিজনী মই আগত আছিলোঁ। তোৰ কিবা প্ৰয়োজন আছিল তই মোক ক'ব পাৰ। সেই ছোৱালীজনীৰ পৰা টকা ধাৰ লৈ নিজৰ লাভবিলাক কিয় পূৰণ কৰি আছ? বা মই তাইৰ পৰা টকা যেনেকৈ লৈছিলোঁ তেনেকৈ ঘূৰাই দিছোঁ, গতিকে চিল। মই চিল হৈ থাকিব পৰা তই কাম কৰা নাই। যি টকাৰ বাবে মই দৌৰি আছোঁ, যি এটা এটা টকাৰ বাবে মই হাবাথুৰি খাই আছোঁ, আৰু সেই টকা তই তাইৰ মুখত মাৰি কি টকাৰ লেবেল মাৰিছ তই? তোৰ হৈছে কি? তাইক অপমান কৰা তোৰ কি প্ৰয়োজন? আৰু তাইক মুখত মাৰিবলৈ তই ইমান ক'ৰ পৰা টকা পালি? কি হৈছে অনু? কি হৈছে তাইক তুমি নিজে সোধা। প্ৰজ্ঞা, কি হ'ল? হ'ব দেচোন দাদা, তই ইমান চিন্তা নকৰিবি। আমাৰ দেউতাৰ একো নহয়। তই আৰু মই আছোঁ নহয়, আমি দেউতাক একো হ'বলৈকে নিদিওঁ। আমি দেউতাক কেতিয়াও চিন্তাত পৰিবলৈ নিদিওঁ। অনু, আজি ৰাতিপুৱা গেটৰ ওচৰত মই টকা ৮,০০০ হেৰাই পালোঁ। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। ল মই কেতিয়াবা পাহৰি যাওঁ। তই অন্ততঃ দেউতাৰ দৰৱখিনি মনত ৰাখিব লাগে। চাচোন, মই দেখোন সদায় মনত ৰাখোৱেই। এইবাৰহে পাহৰিলোঁ, আৰু এইবাৰেই খেলি মেলি হ'ল। হ'ব দে, তই পিছলৈ আকৌ নাপাহৰিবি। ঐ, এনেকুৱাওতো হ'ব পাৰে দেউতাই দৰৱ শেষ হ'ল বুলি কম বুলি ভাবি পাহৰি গ'ল। হ'ব পাৰে। আজি পুতুল খুৰা আহিছিল জাননে? দেউতাই প্ৰথমে পুতুল খুৰাকে চিনি পোৱা নাই। কি? পুতুল খুৰাক চিনি পোৱা নাই? তেখেতটো দেউতাৰ একেবাৰে মৰমৰ বন্ধু। তেখেতক দেউতাই কেনেকৈ পাহৰিব পাৰিলে? তাকেইতো, 10 মিনিটমানৰ কাৰণে পাহৰি যায়, তাৰপিছত আকৌ মনত পৰে। এতিয়া 10 মিনিটত মনত পৰিছে। লাহে লাহে 10 মিনিটটো বাঢ়ি যায় বুলিহে মোৰ ভয় লাগে। মইনো তোক কি ক'ম? দেউতাৰ এই পাহৰা বেমাৰটোক লৈ মোৰ সাংঘাতিক চিন্তা লাগি থাকেও। তাতে একো দেউতাই দৰৱো খোৱা নাছিলে। তই কচোন, মোৰ কেলেই খং নুঠিব? হ'ব দেচোন দাদা, তই ইমান চিন্তা নকৰিবি। আমাৰ দেউতাৰ একো নহয়। তই আৰু মই আছোঁ নহয়, আমি দেউতাক একো হ'বলৈকে নিদিওঁ। আমি দেউতাক কেতিয়াও চিন্তাত পৰিবলৈ নিদিওঁ। সেইটোৱেই, এই চিন্তাই মানুহক মানসিকভাৱে দুৰ্বল কৰি পেলায়। তাকে একো নাই দে দাদা, আমি দেউতাক দুৰ্বল হ'বলৈ নিদিওঁ। এতিয়া পুতুল খুৰাকে চাচোন, কিমান কষ্টত জীয়াই আছে মানুহজন। পুতুল খুৰাৰ আকৌ কি হ'ল?
কি হ'ল মানে তাই যে মমিৰ পৰা টকা ধাই লৈছিল এই কথাটো তুমি মোক কিয় কোৱা নাছিলা কম বুলি ভাবিও কোৱা নহ'ল আৰু তোক বহুত কথাই ক'বলৈ আছে ভাবিলোঁ গোটেইখিনি তোক মই একেলগে ক'ম আৰু কি কথা আছে মা প্ৰজ্ঞা তই ক'লে যাও মোক মোৰ কথাখিনিতো ক'বলৈ দে অ' তাৰমানে এইখিনি কথাও মোৰ এগেইনষ্টতে ক'বা কোৱা আৰু কি কি অপৰাধ কৰিছোঁ এফালৰ পৰা কৈ যোৱা মই তোৰ এগেইনষ্টত কথাখিনি ক'ম বুলি তই কিয় ভাবি ল'লি সেইটো এটা বেলেগ কথা কি বেলেগ কথা অনু আজি ৰাতিপুৱা গেটৰ ওচৰত মই টকা ৮,০০০ হেৰাই পালোঁ ভাড়াঘৰৰ ল'ৰাকেইটাকো সুধিলোঁ কেনেবাকৈ সিহঁতৰ পকেটৰ পৰা পৰি গ'ল নেকি সিহঁতেতো ক'লে নাই আৰু আমাৰ ঘৰলৈতো আন কোনো মানুহো অহা নাই সেইকাৰণে টকাখিনি মোৰ ওচৰতে থৈ দিলোঁ শুনো বেয়া কৰিলোঁ নেকি মই মা তুমি টকাখিনি খৰচ নকৰিবা কাৰোবাৰ হ'লেতো বিচাৰি আহিব তাকেই সেইকাৰণে টকাকেইটা মই ভালকৈ থৈ দিছোঁ কাৰ টকা আহি আমাৰ চোতালত পৰিলেহি মই তাকেই ভাবি আচৰিত হৈছোঁ প্ৰজ্ঞা কেনেবাকৈ সেইখিনি টকা তোৰে নহয়তো অঁ ৰবিচোন অনুৱে যে ক'লে মমিৰ মুখত তই টকা মাৰি থৈ আহিলি বুলি ক'ত পালি সেইখিনি টকা এই কথাটো উত্তৰ নিদিলি যে মায়ে টকাখিনি বাহিৰত পোৱা বুলি মিছাকৈ কৈছে আচলতে টকাখিনি মায়ে মোৰো মতে পাইছে কিন্তু মই মাক এতিয়া কেনেকৈ কওঁ যে সেই টকাখিনি মোৰ কোৱাৰ লগে লগেতো মই হাজাৰটা প্ৰশ্ন কৰিব কেনেবাকৈ কিংচুকৰ পৰা লোৱা বুলি গম পালেতো কি কৰোঁ মই এতিয়া নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি